हाय फ्रेंड्स, आजिर भिडिओ तो गाड़ीर भितरर पराय आरंभ करिसु रबो। एतिया आमी गई आसो मिलनपुर रास्तारोरे। एतिया आमी पालो मुगुरिया। मुगुरियार परा आमी जाम केन्दुगुरी। केन्दुगुरी परा जाम आमी ओडालगुरी, हाथिनापुर, एबिलाक ठाइलै जाम। गोटेके आहक आमार लगत भिडिओ तो आपुनि उपभोग करक। आहक बोलक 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 আমি যাত্রাটো আরম্ভ করো। বহকি সবি জুবা হ্যা হম হ্যা হাজারো মে अब की कमी जरा है, हर चीज खास है। अब है जो है वो समा है, तुम रह सके तो रबा है। अब है जो है वो समा है, तुम रह सके ऐसी जीत। अब चाहे जिंदगी ऐसी जीत, अब चाहे जिंदगी है। আহি পালো রব আলহীর ঘর, মানে এইটো ঘর। ইয়াত অলপ রম রই চাহ পানি খাই আমি এই ঠাইখিনির যিখিনি প্রাকৃতিক সৌন্দর্যতা আছে সেইফালে আমি ফুরব যাম। আপনাদেরও চাই নিশ্চয় ভাল পাব। এতিয়া আমি আলহীর ঘরত সোমাই যাম। ऐसी जीत, अब चाहे जिंदगी है। মই আছো বৰ্তমান বজালিৰ হাঠিনাপুৰত। চাওকচোন কিমান সুন্দৰ এটা ৰাস্তা। চাওক এটা পাতো পৰি নাই গছৰ। আৰু ইপিনেও চাওকচোন কিমান সুন্দৰ ৰাস্তা, সুন্দৰ ঠাই। বজালিৰ এইখিনি বিৰাট ভাল লগা ঠাই, আহি বহুত বেছি ভাল লাগিল। ৰাস্তাৰ ভিউ চালো, বাৰীৰ পিছপিনে আহিছোঁ। সৰু ভিউ চালো, এতিয়া মানে বাৰীৰ পিছপিনে পিছফালে আহিছোঁ। চাওক এতিয়া বাৰী, এইখন ইফালে বাৰী আৰু ইফালে বাৰীৰ পৰা ওলালে এইফালে চাওক পথাৰ। এতিয়া এইখিনিৰ পৰা আধা কিলোমিটাৰমান দূৰত এখন অতি ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ ঠাই আছে, সেই তালৈ গৈ আছোঁ। আহক ঠাইখিনিত আহি। এতিয়া অলপ মথাউৰি ফালে আহিছোঁ ৰবক, অলপ মথাউৰিত ঘূৰি আছোঁ। আৰু এইপিনে চাওকচোন মথাউৰিৰ কাষত এডাল গছ, কিমান ডাঙৰ গছ চাওক। আৰু এতিয়া ইয়াৰ পৰা এতিয়া তলত নামি যাম। সৌ তাত আছে, মানে নদী আছে, পহুমৰা নদী আছে, তালৈ যাম। এতিয়া নামি নামি যাওঁ এতিয়া ইয়াৰ পৰা। বিৰাট দ, মানে যদি পিছল খাওঁ, পিছল খালে তাৰমানে এই অলপ মানে দুখ পাম আৰু। চাল যাব পাৰে ভৰিত, সেইকাৰণে অলপ সাৱধানতাৰে নামিছোঁ ইয়াত। এতিয়া নদীখনৰ মানে কাষক লৈ যাম। আৰু নদীৰ কাষত এখিনি মানে কলগছো আছে চাওক। কলগছ এইপিনে, এই বাহৰ গছ। আৰু নদীখন পালোঁ, এইখন নদী, ধুনীয়া দৃশ্য চাওক। আপোনালোকে বজালিৰ সৌন্দৰ্য উপভোগ কৰি আছে, আমাৰ বজালি অঞ্চলৰ সৌন্দৰ্য। এইফালে এইটো নদী, নদীটো চাই লওক চাওক। এই সিপিনে আছে ভূটান, এই সিপিনে ভূটান, এইটো নদী। ভূটানৰ পৰা বহি আছে নদীটো, বৈ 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 এনেকৈ পাঠচৰা দি যায়, এনেকৈয়ে বহুত ব্ৰহ্মপুত্ৰত পৰিছে নৈখন গৈ গৈ। আৰু এই জাওবন, এই যি জাওবন, জাওবন নদীৰ মানে কাষত যি পায়, এই জাওবনে সৰস্বতী পূজাত নিয়ে, এইবিলাক ইয়াৰ পৰাই নিয়ে।
सरस्वती पूजा मंडप बनार कर उभति आहिलो आशा करिसो भिडिओटो चाई भाल पाले आरो चेनेलटो जाते आपने सबस्क्राइब करे हेतु मैं आशा करिसो मोर लगत आजि महा आरो माहियो कइसिल एज इट नेक्स्ट भिडिओ थामा।